নমস্কার, আজি এটা আৰু যোৰা দেখাই আছো। গোল্ডেন য়েল্লো কালাৰত হয় যোৰাটো, হালধীয়া হালত বনোৱা গৈছে। তো বেছি যোৰা নেদেখাওঁ, ভিডিঅ' শ্বুটবিলাক বহুত দীঘল হৈ যায়, গতিকে মানে কম সময়ৰ ভিতৰত দেখাব পৰাকৈ আপোনালোকেও মানে কামোৰ নাখায় তেনেকৈ দেখাই আছো যোৰাটো। এতিয়া দেখাই আছো চাওক, এইটো যোৰা আপোনাৰ কইনে ব্ৰাইডেলো পিন্ধিব পাৰে আৰু আপোনাৰ। এতিয়া চাওক এই যোৰাটো কালাৰটো, মানে ওচৰৰ পৰা চাওক একদম হালধীয়াও নহয়, গোল্ডেন য়েল্লোটো নহয়, নতুন কালাৰ আৰু। নামবিলাক নাজানো, আপোনালোকে চালে গম পাব, ইনষ্টাগ্ৰামত পায়ে যাব কাৰোবাৰ ফটো শ্বুট কৰা এইবিলাক কালাৰত। ইয়াতে কামটো কৰা গৈছে আপোনাৰ অকল গুণাৰে, গোল্ডেন য়েল্লো মানে এই কালাৰটো, তাতে কপাৰ গুণা আৰু চিলভাৰ গুণাৰে কামটো কৰা গৈছে। এইটো চাওক ডিজাইনবিলাক, আৰু ডিজাইনতকৈ বেছ কালাৰটো এটা মানে বেলেগ। আৰু মোবাইলৰ কালাৰত, মানে মোবাইলৰ কেমেৰাত কালাৰটো অলপ বেলেগ আহিছে, যোৰাটো দেখিলেহে গম পাব। ইয়াতেতো বিৰাট ধুনীয়া কাম আছে, কাম এইটো। আৰু ইয়াতে ডিজাইন দিয়া গৈছে আপোনাৰ এটা, দুটা, তিনিটা, চাৰিটা, পাঁচটা, ছয়টা, সাতটা, আঠটা। এই যোৰাটোত ইউজ কৰা গৈছে আঠটা ডিজাইন, আঠটা ডিজাইন ইউজ কৰি কিনে এই যোৰাটো বনোৱা গৈছে। এতিয়া চাওক দূৰৰ পৰা দেখাই দিছোঁ যোৰাটো, অৰিজিনেল কালাৰটো অহা নাই এতিয়ালৈকে, ইয়াতে অলপ কালাৰটো বেলেগ বেলেগ আহিছে। আৰু মোৰ মানে কেমেৰাটো ইমান হাই ফাই কেমেৰা নহয়, চব কালাৰ একজেক্ট নাহে, কিন্তু নিজৰ চকুৰে দেখিলে গম পাব। এটা ইয়াতে কপাৰ তাত চেটা আছে, এই চাদৰখন হৈ গ'ল, এই ছাইড বৰ্ডাৰটো এনেকুৱা। এইটো যোৰা ৰেডি হৈ কৰিয়ে থৈ দিয়া গৈছে। এতিয়া ইয়াৰে মেখেলা আৰু ব্লাউজ দেখাই আছোঁ। আৰু যোৰাটো মই লাষ্টত পিন্ধিলে কেনেকুৱা দেখি সেইটো দেখাই আছোঁ। সেয়া চাওক, কামটো আঁঠুৰ ওপৰলৈকে যাব, আঁঠুৰ ওপৰলৈকে কামটো আছে। এইখন মেখেলা, মেখেলাখনো ধুনীয়াই হয়। এতিয়া ইয়াৰে ব্লাউজ পিচটো দেখাই আছোঁ, এইটো ব্লাউজ পিচ সজাব হোৱা নাই, ভিডিঅ'টো মই শেষ কৰা নাইতো। এতিয়া পিন্ধিলে কেনেকুৱা লাগে সেইটো দেখাই আছোঁ, পিন্ধিলে কেনেকুৱা লাগে সেইটো চাওক, তাৰপিছত ভিডিঅ'টো শেষ হ'ব। আৰু কৈ দিছোঁ ইয়াতে, কাৰোবাৰ পচন্দ হ'লে মোৰ ফোন নম্বৰটো 8723087310, এইটো নম্বৰত কণ্টেক্ট কৰিলে হ'ল। আৰু FB-ত হয়তো ৰিলচবিলাকত গোটেই ফুল ভিডিঅ'টো নাহে, তো মই ভিডিঅ'বিলাকৰ তলত মোৰ ইউটিউব চেনেলৰ ফুল ভিডিঅ'টো লিংকটো দি দিয়া থাকিব, তাতে আপোনালোকে গোটেই ভিডিঅ'টো চাব পাৰিব। এয়া চাওক যোৰাটো, এইটো পিন্ধাৰ পিছত কেনেকুৱা দেখি, পিন্ধোৱাত হোৱা নাই, আজি পিন্ধোৱাজন অহা নাই, মই পিন্ধাই দিছোঁ, মই ভালকৈ পিন্ধাব নাজানো বাৰু। এয়া চাওক কালাৰটো কিন্তু ধুনীয়া হয়। এতিয়া আমাৰ হিৰোইনৰ মুখখন চাওক, হিৰোইনজনো ধুনীয়াই হয়, বগা একদম, হোৱাইট মেম। ওচৰৰ পৰা দেখাই দিছোঁ, এই মেম হাই এটা দি দিয়া। এয়া চাওক, যোৰাটো ধুনীয়া লাগিব পিন্ধিলে, কাৰোবাৰ দৰকাৰ হ'লে মোক কণ্টেক্ট কৰিলেই হ'ল, 8723087310 এইটো নাম্বাৰত। পিন্ধোৱাত ভাল হোৱা নাই, তথাপি এনেকৈ মেখেলাও গোটেই কাম ওপৰলৈকে আছে। হিৰোইনে নিজক চাই আছে কেনেকুৱা লাগিছে আইনাত।
তো ধন্যবাদ, এইখিনিয়ে দেখালোঁ।